ডিব্ৰুগড়ৰ বগীবিল আৰক্ষী চকীত ভয়ংকৰ ঘটনা ঘটিছে। ভাৰপ্ৰাপ্ত বিষয়াক গুলিয়াই আহত কৰিলে কনিষ্টবলে। আই চি তীৰ্থ ছেত্ৰীক গুলিয়ালে কনিষ্টবল প্ৰাঞ্জল বৰাই। আহত তীৰ্থ ছেত্ৰীক ততাতৈয়াকৈ এম চি এইচত ভৰ্তি কৰোৱা হৈছে আৰু সম্প্ৰতি আৰক্ষীৰ জিম্মাত আছে কনিষ্টবল প্ৰাঞ্জল বৰা। এই ঘটনাক কেন্দ্ৰ কৰি অব্যাহত আছে চাঞ্চল্য। বৰ্তমানেও পোহৰলৈ অহা নাই এই ঘটনাৰ প্ৰকৃত কাৰণ কি। আই চি তীৰ্থ ছেত্ৰীৰ হাতত লাগে গুলী আৰু বৰ্তমান কনিষ্টবল প্ৰাঞ্জলক ৰখা হৈছে বৰবৰুৱা থানাত। বৰবৰুৱা থানাৰ অন্তৰ্গত বগীবিল আৰক্ষী চকী। এটা গুৰুত্বপূৰ্ণ খবৰ আৰম্ভণিতে আমি জনাইছোঁ, কনিষ্টবলজনে গুলীয়াইছে আই চিক, কিন্তু এই ঘটনা কি কাৰণত সংঘটিত হ'ল, তেওঁলোকৰ মাজত ব্যক্তিগত কোনো ধৰণৰ শত্ৰুতা আছিল নেকি, এই সন্দৰ্ভত কোনো কথা এতিয়ালৈকে পোহৰলৈ অহা নাই। হিৰণ্য আছে ফোন লাইনত আমাৰ সাংবাদিক ডিব্ৰুগড়ৰ। হিৰণ্য, আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ, এটা চাঞ্চল্যকৰ ঘটনা যিহেতু সংঘটিত হৈছে, কনিষ্টবলজনে আই চিক যিহেতু গুলিয়াইছে, গতিকে কিয় এই ঘটনাটো সংঘটিত হ'ল, কাৰণ কিবা জানিব পৰা গৈছে নেকি? নিশ্চয়কৈ শ্যামলি, এইটো এটা ডাঙৰ ৰহস্য সোমাই পৰিছে, ৰহস্য আৱৰণ সোমাই পৰিছে গোটেই ঘটনাটো। বৰবৰুৱা থানাৰ অন্তৰ্গত, বৰবৰুৱা থানাৰ পৰা কিছু নিলগতে বগীবিল যিখন ব্ৰহ্মপুত্ৰ ওপৰত দলং আছে, বগীবিল দলঙৰ সমীপতে বগীবিল আৰক্ষীৰ যিখন চকী আছে তাতে এই ঘটনা সংঘটিত হৈছে। আৰু যি ঘটনা এক চাঞ্চল্যক পৰিৱেশ সৃষ্টি কৰিছে ইতিমধ্যে, আৰু ডিব্ৰুগড় বগীবিল থানাত কৰ্মৰত এজন এগৰাকী কনষ্টেবলৰ গুৰুত্বভাৱে আহত হৈছে। সেই থানাখনে আই চি চেত্ৰী বৰ্তমান ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত তেওঁ ভৰ্তি কৰোৱা হৈছে। হাত ভেদি এটা গুলি ওলাই গৈছে, এছ এল আৰ গুলি। আৰু যিজন প্ৰাঞ্জল বৰা নামৰ যিজন কনষ্টেবল, তেওঁ সেই থানাতে কৰ্মৰত এগৰাকী মহিলা কনষ্টেবলৰ পৰা, মহিলা এগৰাকী বিষয়াৰ পৰা, আৰক্ষীৰ বন্ধুটো যিটো এছ এল আৰ বুলি কোৱা হয় কাঁহি লৈ কিনি গুলি কৰিছে বুলি আমি জানিব পাৰিছোঁ। কিন্তু গোটেই ঘটনাৰ সন্দৰ্ভত এতিয়ালৈকে বিতং তথ্য পোৱা নাই, কিন্তু গোটেই যিখিনি আমি তথ্য লাভ কৰিছোঁ, ই এটা ভিতৰুৱা কিছু কাহিনী গৃহীত হৈ আছে বুলি বিভিন্নজনে ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে। কাৰণ কৰ্মৰত একেখন থানাই দুজন, এজন সেই থানাখনৰ আই চি আৰু এজন সেই থানাখনৰে কনষ্টেবল, আৰু তেওঁ এগৰাকী কনষ্টেবলজনে এজন এগৰাকী মহিলাৰ পৰা এটা বন্দুক কাঢ়ি তেওঁৰ বিষয়াজনক গুলি কৰাটো আচলতে এটা চিন্তনীয় বিষয়। সেই গোটেই দিশটো চাবলৈ গ'লে বৰবৰুৱা আৰক্ষী থানাৰ কাষতে কিছু নিলগত যিখন বগীবিল থানা আছে, বগীবিল থানাখনত আচলতে কিহৰ বাক বিতৰ্ক সৃষ্টি হৈছিল, দুজন এজন আৰক্ষী বিষয়া আৰু এজন কনষ্টেবল, যিজন আৰক্ষী বিষয়াক ইতিমধ্যে গুলি কৰা হৈছে, মেডিকেলত ভৰ্তি কৰোৱা হৈছে, তেওঁ হাতত হাত ভেদি বন্দুকৰ গুলি ওলাই গৈছে বুলি আমি জানিব পাৰিছোঁ। আৰু লগে লগে গোটেইখিনি যদি আমি চাওঁ, নিশ্চয় ইয়াৰ ভিতৰত কিছু কাহিনী নিহিত হৈ আছে, নহ'লে এগৰাকী কনষ্টেবলে কাষতে থকা মহিলাগৰাকীৰ পৰা, মহিলা বিষয়াগৰাকীৰ পৰা বন্ধুক এচেৰা কাঢ়ি তেওঁ বিষয়াজনক গুলি কৰাটো আচলতে এটা চিন্তনীয় বিষয়। আৰু পৰৱৰ্তী সময়ছোৱাত আমি আৰক্ষী অধীক্ষকজনৰ লগত আমি যোগাযোগ কৰিছোঁ, বিতং তথ্যখিনি তেওঁৰ পৰা পাম। কিন্তু এই সময়ছোৱাত চিকিৎসক চিকিৎসা ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছে, তেওঁক চিকিৎসা কৰা হৈছে। লগে লগে প্ৰাঞ্জল বৰা নামৰ যিগৰাকী কনষ্টেবল, তেখেতক ইতিমধ্যে আৰক্ষীয়ে তেওঁক আটক কৰি বৰবৰুৱা থানালৈ লৈ আহিছে। বৰ্তমান বৰবৰুৱা উপস্থিত আছো, বিতং তথ্যখিনি গোটেই কিছুমান পিছত আমি লাভ কৰিম। আৰু কিন্তু এই সময়ছোৱাত আমি যি তথ্য লাভ কৰিছো, ইতিমধ্যে তেজেৰে গোটেই প্ৰকাশন লুতুৰি পুতি হৈ আছে, তো মজে পৃষ্ঠ লুতুৰি পুতি হৈ আছে বুলি ক'ব লাগিব। তেজৰ দাগ আমি দেখিবলৈ পাইছো। আচলতে এই যিটো ঘটনা সংঘটিত হৈছে, যথেষ্ট বাক বিতৰ্ক সৃষ্টি হৈছে বুলি আমি কিছু উৎসৰ পৰা আমি জানিব পাৰিছো। তেওঁলোকৰ ভিতৰি কিবা আচলতে তেওঁলোকে কৰ্মজীৱনৰ কিছু সংঘাত আছে নেকি, এনেকুৱা কিছু সন্দেহ কৰা হৈছে। কাৰণ এজন বিষয়াক সেইখন থানাৰে কৰ্মৰত এজন এগৰাকী কনষ্টেবলে গুলি কৰিছে, আৰু গুলি কৰা যিটো বন্ধুক আছে বেলেগৰ পৰা কাহি আনি কিন্তু গুলি কৰিছে, এই গোটেই ঘটনাখিনি কিন্তু এটা ঘটনা নতুন মোৰ সৃষ্টি কৰিছে। কাৰণ থানা এখনৰ ভিতৰত কৰ্মৰত এজন বিষয়াক সেইখন থানা সেইখন আৰক্ষী চকীৰে এজন কনষ্টেবলে গুলি কৰিছে, আৰু বহুতো এগৰাকী মহিলা কৰ্মচাৰীৰ পৰা কাঁহি আনিছে, কাঁহি আনি গুলি কৰিছে, গোটেইখিনি আচলতে এটা দীঘলীয়া সময় তেওঁলোকৰ মাজত তৰ্ক বিতৰ্ক হ'ব লাগিব, তৰ্ক বিতৰ্কত হৈ অতিষ্ঠ হ'ব লাগিব, নহ'লে তেওঁলোকৰ ভিতৰুৱা কিছু কথা থাকিব লাগিব, সংঘাত থাকিব লাগিব কৰ্মজীৱনত, তেতিয়াহে আচলতে এনে ঘটনা এটা সংঘটিত হ'ব পাৰে। তেওঁ খঙত আচলতে অগ্নিশৰ্মা হৈ তেওঁ কাষতে থকা মহিলাগৰাকীৰ পৰা, মহিলা বিষয়াগৰাকীৰ পৰা বহুতো কাঁহি আনি তেওঁ সেই আৰক্ষী যিগৰাকী আই চি আছে তীৰ্থ ছেত্ৰীৰ গালৈ গুলি মাৰিছিল, কিন্তু সৌভাগ্যবশত সেই গুলিৰে আচলতে তেওঁ শৰীৰৰ অন্য অংগ নালাগে, হাতত লাগিছে, হাত বিন্ধি বন্দুকৰ গুলি ওলাই গৈছে, অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু গোটেই ঘটনাবোৰ যদি চাবলৈ যোৱা হয়, তেওঁলোকৰ মাজত হয়তো কৰ্মজীৱনৰ কিছু সংঘাত থাকিব লাগিব, নহয় তেওঁলোকৰ মাজত অন্য কিছু সংঘাত থাকিব লাগিব। কাৰণ এজন বিষয়াক ইতিমধ্যে গুলি কৰিছে সেইখন আৰক্ষী চকীৰ এজন কনষ্টেবলে, গোটেই ঘটনাটো কিন্তু ভিতৰত কিছু কথা থাকিব লাগিব। আমি বৰবৰুৱাৰ পৰা গৈ আমি ডিব্ৰুগড় বগীবিল আৰক্ষী চকীত উপস্থিত হৈছিলোঁ, তাৰ আৰক্ষীসকলৰ লগত মত বিনিময় কৰিছিলোঁ, কিন্তু তেওঁলোকে কোনো ধৰণৰ তথ্য দিব বিচৰা নাই।
কিন্তু এটা কথা স্পষ্ট হয়ে পড়ছে যে সেই বরবরুয়া আরক্ষী অন্তর্গত বগীবিল আউটপোস্ট যেটা আছে আরক্ষী চকী, তাতে কর্মচারী হিসাবে থাকা কনিষ্টেবল যিজন আছে প্রাঞ্জল বরা, প্রাঞ্জল বরাই যেখান থানায় আইসি ইত্যাদি যে গুলি করেছে, এই গুলি করা আরো কিছু নহয় কিছু সংঘাত থাকিব লাগিব, আর সেই সংঘাতর অধিক দিক আসলে আঙুলি উঠিছে কর্মজীবনের মাজত কিছু সংঘাত থাকিব লাগিব, কর্মজীবনের সংঘাতর সূত্রপাতের ভিত্তিতে আসলে এই বাক বিতর্ক সৃষ্টি হয়েছিল। আর এই বাক বিতর্কের অন্তত এজন কনস্টেবলে আরক্ষী বিষয়া যেজন আইসি তীর্থশেটিক গুলি করেছে, আর ইতিমধ্যে ডিব্রুগড় অসম চিকিৎসা মহাবিদ্যালয় ভর্তি করা হয়েছে, আর প্রাঞ্জল বরাক আটক করে আনি বরগতনাথপুর পরবর্তী সময়ত আমি পুঙ্খানুপুঙ্খভাবে পুনপটিয়াকৈ গোটেখিনি তথ্য দাঙি ধরিম। বর্তমান আমার কোনখিনি তথ্য আহি পড়েছে আর গোটেই ঘটনাটো কিন্তু কর্মজীবনের সংঘাত যে আছে এই সুস্পষ্ট হয়ে পড়েছে। হয়, ধন্যবাদ জানাইছো।